জ্যোতিকা মিক্সাইটিৰ মই জ্যোতিকা আপোনালোক সকলোকে স্বাগতম জানাইছোঁ। আশা কৰিছোঁ আপোনালোক ভালে আছে। ফ্ৰেণ্ডছ, আজি মই আপোনালোকৰ ওচৰলৈ ধুনীয়া কাপোৰযোৰ লৈ আহিছোঁ। ছাকচন লেচ আৰু ফেব্ৰিক প্ৰিণ্টিং দি কৰিছোঁ। তাতোকৈ এটা ইজি মেথড আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ, যিটো টেকনিক আপোনালোকক বা আইডিয়া যিটো দিম আপোনালোকে খুব ভাল পাব। আৰু খুব কম সময়ৰ ভিতৰতে এই কাপোৰযোৰ মাত্ৰ এটুকুৰ তিনটকীয়া ৰবৰেৰে মানে ৰবৰৰ সহায়ত কৰি উলিয়ালোঁ। আৰু কেনেকৈ কৰিছোঁ তাৰে এটি সৰু ভিডিঅ' লৈ আহিছোঁ। আগতে বহুতো লেচৰ ভিডিঅ' দি ৰাখিছোঁ, আপোনালোকে দেখিছে। মই আলু দি পেইণ্টিং কৰি দেখুৱাইছোঁ, আলু ভেন্দি বিভিন্ন ধৰণৰ আমি ব্লগ বনাই পেলাই আমি বিভিন্ন ধৰণৰ কাম কৰি আছোঁ নহয় জানো। কিন্তু এবাৰ যে যিটো এটুকুৰ তিনটকীয়া ৰবৰেৰে এই ব্লগটো নিৰ্মাণ কৰি মানে ৰেডি কৰি পেলাই কাপোৰযোৰ কৰিছোঁ। আৰু কম সময়তে এই কাপোৰযোৰ ৰেডি হৈ মানে ওলাই গৈছে। আপোনালোকে খুব আচৰিত হ'ব দেখিলে আৰু ভাল পাব। খুব কম সময়তে আমি কেনেকৈ এযোৰ ধুনীয়া কাপোৰ কৰিব পাৰোঁ তাৰে এটি আইডিয়া লৈ আহিছোঁ। আৰু চাওকচোন লেচৰ কাপোৰযোৰ কেনেকুৱা লাগিছে। চাইডে চাইডে এয়া এইটো সকলোৱে চিনাকি লেচ। এয়া লেচ মই মেচিনত চিলাই দিছোঁ চাইডত, এয়া ৰুমাল লেচ, এইটো অৰেঞ্জ কালাৰ। আৰু মাজে মাজে তিনিটা ধৰণৰ লেচ, মাত্ৰ কেইটামান লেচ আৰু তিনিটা ৰং আৰু এটুকুৰা ৰবৰ, এইকেইটা সামগ্ৰীয়ে গোটেই কাপোৰযোৰ কৰি আছোঁ। আৰু লগতে কেইটামান গ্লিটাৰ ইউজ কৰিছোঁ। তেনেহ'লে ফ্ৰেণ্ডছ, আহক ভিডিঅ'টোৰ মাজলৈ যাওঁ। আৰু মেখেলাখন মই পিন্ধা নাই, বেলেগ এখন মেখেলা পিন্ধিছোঁ এই চাদৰ কাম মেখেলাযোৰৰ লগত। মেখেলাখন এয়া ৰেডি হৈ আছে। এয়া মেখেলাখনত দুলাইন দুলাইন ফুল দিছোঁ। এইফালে চাওক, এয়া মেখেলাখন যথেষ্ট দীঘল, এয়া ডাঙৰ মই চিলোৱা নাই। যদি কাৰোবাক লাগে অৰ্ডাৰ কৰিব পাৰে এনেকুৱা কাপোৰ। আৰু এয়া ব্লাউজ পিচৰ কাৰণে খুব ডাঙৰ চেকশ্যন, হেণ্ডমেড মিক্স পাত যিহেতু কাপোৰযোৰ, আৰু সেই ব্লাউজ পিচটো যথেষ্ট ডাঙৰ। আৰু ইয়াতো এয়া সৰু ফুল দি দিছোঁ। আহক ফ্ৰেণ্ডছ, ভিডিঅ'টোৰ মাজলৈ যাওঁ কেনেকৈ কাপোৰযোৰ কৰিলোঁ। মই এই ৰবৰ টুকুৰৰ পৰাই এই কাপোৰযোৰ অতি সহজতে কম সময়তে কৰি উলিয়াইছিলোঁ। আৰু কেনেকৈ কৰিছোঁ এই তিনটকীয়া ৰবৰ টুকুৰে ইমান দামী কাপোৰযোৰ হৈ গ'ল চাওকচোন কম সময়ত। আৰু কেনেকৈ কৰিছোঁ তাৰে এটি ভিডিঅ'লৈ আহিছোঁ। আপোনালোকক আইডিয়াটো দিলোঁ, আপোনালোকে আলু টুকুৰা কাটিলে হয়তো আলু টুকুৰা লেৰেলি যাব, কিন্তু ৰবৰ টুকুৰ একোৱে নহয়। একে ফ্ৰেণ্ডছ, একদম ইজি মেথডত কৰা এটা আইডিয়া। এয়া পেনৰ সহায়ত প্ৰথমতে এটা ডিজাইন কৰি ল'লোঁ আৰু লেচ লৈছোঁ মাত্ৰ চাৰিবিধৰ। এয়া নীলা আৰু নীলা লৈছোঁ, হালধীয়া লৈছোঁ, অৰেঞ্জ লৈছোঁ আৰু গুলপীয়া লৈছোঁ। এইকেইটা লেচৰ সহায়ত এনেকৈ ডিজাইনটো কেনেকৈ কৰিম প্ৰথমতে ভাবি লৈ কাপোৰখনৰ ওপৰত ডিজাইনখিনি চিন্তা কৰি এটা উলিয়াই ল'লোঁ। এয়া চাৰিপাশ চাৰিপাশকৈ দি পেলাই বৰফিৰ টাইপত দিছোঁ। দি এইটো আঠা ইউজ কৰিছোঁ আপোনালোকে জানেই সকলোৱে, যিহেতু মই বহুতো এনেকুৱা ধৰণৰ কাপোৰ মানে আপোনালোকৰ মাজলৈ আনি আছোঁ। আৰু এই ডিজাইনটো কৰাৰ পিছত মই ইয়াতে আঠাখিনি লগাই লৈ আঠাখিনি সম্পূৰ্ণ লগাই লোৱাৰ পিছত এই ব্ৰাউন কালাৰটো দি সেই আঁচখিনি দি ল'লোঁ। আপোনালোকে দেখিছেই পেনৰ সহায়ত মই ডিজাইনটো প্ৰথমতে আঁকি লৈছিলোঁ, তাৰপিছত কাপোৰখনত অকণ অকণ ডিজাইনটো মানে ৰাখি লৈ তাৰপিছত এনেকৈ গোটেই চাদৰ মেখেলাযোৰত এই ডিজাইনটো কৰি ল'লোঁ। এনেকৈও আপোনালোকে পিন্ধিব পাৰে, কিন্তু মই একেবাৰে সহজ কৰি মানে কামটো কৰি বেয়া পাওঁ আপোনালোকে জানে। মই অলপ মানে হাতেৰে কাম নকৰিলে শান্তি নাপাওঁ, সেয়ে ভাবিলোঁ ইয়াতে আৰু এটা ইউনিক ডিজাইন দিওঁ। এতিয়া ফ্ৰেণ্ডছ, এনেকৈ বৰফিৰ দৰে কৰি লোৱাৰ পিছত মাজৰ যি অংশ আছিল তাত অলপ অলপ ব্ৰাউন দি ল'লোঁ। আৰু এতিয়া লৈছোঁ এক্ৰিলিকৰ এয়া দুটা ৰং, হালধীয়া আৰু সেউজীয়া, এই দুইটা ৰং মিক্স কৰি পেলাই মানে লৈ পেলাই এডাল লৈছোঁ এডাল এৰিজাৰ, সকলোৱে চিনি পায় বহিমচা যিডাল ৰবৰ, এইডাল তিনটকীয়া ৰবৰেৰে মই এটা ধুনীয়া ব্লগ বনাই ল'ম। আগতে আপোনালোকে দেখিছে গছৰ পাতেৰে মই ব্লগ বনাই পেলাই সোনকালে কাপোৰ কৰা আপোনালোকক কেইবাযোৰো দেখুৱাইছোঁ। এই এৰিজাৰডালতে মই এই ধুনীয়াকৈ পেনৰ সহায়ত পাত এখিলা আঁকি ল'ম। আঁকি লৈ এয়া ব্লেডখনেৰে ধুনীয়াকৈ পাতৰ যিটো শ্বেপ, সেই শ্বেপটোৰ দৰে এনেকৈ দি ল'লোঁ। আৰু সহজতে আমাৰ হৈ গ'ল এটা ব্লক ৰেডি। আৰু এয়া সেউজীয়া আৰু হালধীয়া দুইটা ৰং একেলগে মিক্স কৰি ল'লোঁ। আৰু এই ব্লকটোত লগাই লগাই কম সময়ৰ ভিতৰতে আমাৰ পাতৰ অংশখিনি গোটেইখিনি এনেকৈ দি ল'লোঁ। ইয়াতে দুই ধৰণৰ ব্লক বনাইছিলোঁ, এটা সৰু এটা ডাঙৰ। এনেকৈয়ে ডাঙৰ ব্লককেইটা দি পেলাই ডাঙৰ পাতখিনি দিছিলোঁ আৰু সৰু ব্লক দি পেলাই সৰু মানে পাতখিনি দিছিলোঁ। চাওকচোন এবাৰো ব্ৰাছ ব্যৱহাৰ নকৰাকৈ কেনেকৈ ৰংখিনি তাতে মিক্স কৰি মই খালি লগাই গৈছিলোঁ। আৰু সহজতে হ'লনে নাই আপোনালোকে দেখিয়ে হয়তো গম পাইছে, নিশ্চয় সহজতে হৈ গ'ল। আৰু নজনাসকলেও ধুনীয়াকৈ এনেকৈ এই মেথড দি পেলাই কাপোৰ ধুনীয়াকৈ কৰি কৰি ল'ব পাৰিব, নিজৰ ইচ্ছামতে ডিজাইন কৰি কৰি আপোনালোকে ল'ব পাৰিব। আৰু ইয়াতে হালধীয়া আৰু সেউজীয়া দুইটা কালাৰ মিক্স কৰিছিলোঁ। আগতে ভিডিঅ'ত মই পাতত দেখিছিলে ব্ৰাউন কালাৰো মিক্স কৰিছিলোঁ। এনেকৈ বিভিন্ন ধৰণৰ কালাৰ মিক্স কৰি কৰি আপোনালোকে দিব পাৰে। এই
এইটো চাওকচোন সৰু পাত, সৰু এটা মানে কাটি লৈছিলোঁ বেলেগ এটুকুৰ ৰবৰ দি, এনেকৈ ৰবৰৰ ব্লক ৰেডি কৰি পেলাই একদম সহজতে কৰিব পৰা এটা ডিজাইন আপোনালোকৰ মাজলৈ আজি লৈ আহিলোঁ। আপোনালোকে ভাল পাইছে নিশ্চয়, আৰু বহুতে হয়তো ট্ৰাই কৰিব, নিশ্চয় কৰিব। খালি অকণমান সাৱধান হ'লে আপোনালোকে ধুনীয়াকৈ এই ধৰণৰ কাপোৰ ঘৰতে কৰি ল'ব পাৰিব। আজি ভাবিলোঁ আপোনালোকক তাকেই দেখুৱাওঁ, আৰু কাপোৰযোৰ সম্পূৰ্ণ হ'ল। সম্পূৰ্ণ হওঁতে মই চাদৰখন পিন্ধি আপোনালোকক দেখুৱালোঁ, মেখেলাখনো আপোনালোকক দেখুৱাইছোঁ, দুলাইন ফুল দিছোঁ। ইয়াতে যেতিয়া গ্লিটাৰ দি দিলোঁ, গ্লিটাৰখিনি শুকাই যোৱাৰ পিছত খুবেই ধুনীয়া হৈ পৰিল কাপোৰযোৰ, আৰু সঁচাকৈ ভাল লগা হৈছে নহয় জানো কাপোৰযোৰ। আৰু আপোনালোকে বিভিন্ন অনুষ্ঠানত এনেকুৱা ধৰণৰ কাপোৰ পিন্ধি যাব পাৰে। আৰু বগা দুটা কালাৰ যেতিয়া পাতত দি দিলোঁ, আৰু এটা ধুনীয়া ডিজাইন আহিছে। আৰু এই গ্লিটাৰটো ইউজ কৰিছোঁ আপোনালোকে জানেই, এইটো গল্ডেন গ্লিটাৰ হয়, আৰু সকলোৱে জানে মই বহুত ভিডিঅ'ত বহুত কাপোৰত দি ৰাখিছোঁ, বহু ভিডিঅ' কৰি ৰাখিছোঁ, আপোনালোকে দেখি আছে। আৰু এনেকৈ গ্লিটাৰ দি কাপোৰযোৰ সম্পূৰ্ণ কৰিলোঁ। আৰু মেখেলা ব্লাউজ চিলোৱা নাই, দহিটো বটা নাই, আপোনালোকে দেখিছে ইয়াতে কাষে কাষে মই ধুনীয়াকৈ নিজে মেচিনত চিলাই দিছিলোঁ লেচখিনি। এতিয়া গোটেই কাপোৰযোৰত মোৰ গ্লিটাৰৰ কামখিনি শেষ হ'ল, আৰু গ্লিটাৰৰ কামখিনি শেষ হৈ যোৱাৰ পিছত চাইডে চাইডে ভাবিলোঁ ইয়াতে দহি নগুঠোঁ, আৰু চাইডে চাইডে এয়া মেচিনত নিজে চিলাই দিলোঁ অৰেঞ্জ কালাৰৰ এই লেচটো। যিহেতু অৰেঞ্জ ফুল মাজত দিয়া আছে আৰু লেচো মোৰ সৰহকৈ আছিল অৰেঞ্জ কালাৰ, সেয়ে ভাবিলোঁ গোটেই চাইডটোত মই অৰেঞ্জ কালাৰৰ এনেকৈ মানে চিলাই মাৰি দিওঁ। আৰু ভিডিঅ' কৰি থকা নাই বৰ বেছিকৈ কেনেকৈ চিলালোঁ, সকলোৱে জানে চিলাব, সেয়ে অকণমান তথাপি ভিডিঅ' আকাৰে ইয়াতে সাঁচি ৰাখিলোঁ। এনেকৈ চাদৰখনৰ চাৰিওকাষে মই এয়া অৰেঞ্জ কালাৰ লেচটো মেচিনৰ সহায়ত লগাই দিলোঁ। আৰু ইয়াতে আঠা ইউজ কৰা নাই, আৰু আপোনালোকে এনেকৈ আঠা ইউজ নকৰিলে খুব ভাল হ'ব। আৰু যিহেতু মাজত ইমানখিনি লেচ দিয়া যায় আমি চিলাই থাকিবলৈ সময় নাই, সেইকাৰণে আঠা ইউজ কৰিছোঁ। অৱশ্যে আঠাটো ভাল, ইমান দিন ব্যৱহাৰ কৰি আছোঁ। আৰু এয়া চাওকচোন কাপোৰযোৰৰ ফাইনেল লুক, আপোনালোকে দেখা পাইছে গোটেই চাদৰখন ধুনীয়াকৈ যেতিয়া লেচ লগাই দিলোঁ খুবেই ধুনীয়া হৈ পৰিল, আৰু সকলো ধৰণৰ অনুষ্ঠানতে আপোনালোকে পিন্ধিব পৰা এযোৰ কাপোৰ হৈ পৰিল, আৰু সঁচাকৈ ভাল লাগিছে নহয়নে। ইমান সময় যদি মোৰ চেনেলটো চাই আপোনালোকে লাইক কৰা নাই, প্লিজ লাইক কৰিব। যদি নতুন ভিউৱাৰ্ছ আহিছে, প্লিজ আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু মৰম দিব, আগলৈ যাতে এনেকুৱা ধুনীয়া ধুনীয়া ইউনিক ডিজাইনসমূহ আপোনালোকৰ মাজলৈ লৈ আহিব পাৰোঁ। আৰু আপোনালোকে চাব ৰবৰৰ যিটো ব্লগ বনাইছোঁ তাৰ সহায়ত আৰু কেইযোৰমান কাপোৰ আপোনালোকৰ ওচৰলৈ নিশ্চয় আগলৈ লৈ আহিম, আপোনালোকে দেখা পাই থাকিব। আৰু মাজে মাজে এয়া এটা দুটা নীলা লেচো লগাই দিছিলোঁ, আৰু এনেকৈ গোটেই চাদৰ মেখেলাযোৰ কমপ্লিট হৈ গ'ল। এতিয়া আপোনালোকক চাদৰখন পিন্ধি মই অকণমান দেখুৱালোঁ, আপোনালোকে দেখিছে, আৰু ব্লাউজ আৰু মেখেলা চিলোৱা নাই। মই কৈছোঁ যদি কোনোবাই মোক অৰ্ডাৰ কৰিব বিচাৰে নিশ্চয় অৰ্ডাৰ কৰিব পাৰে। ইমান সময় মোৰ ভিডিঅ'টো চাই থকাৰ বাবে অশেষ ধন্যবাদ জনাইছোঁ। ফ্ৰেণ্ডছ, আজিলৈ আহিছোঁ নতুন নতুন কাম লৈ, পুনৰ অহাৰ প্ৰতিশ্ৰুতিৰে মই জ্যোতিকা সকলোৰে পৰা বিদায় লৈছোঁ। নমস্কাৰ, সকলো সুস্থ থাকক, ভালে থাকক তাৰেই কামনা কৰিছোঁ। আৰু ফাইনেল লুকটো চাই কেনে পালে সকলোৱে ক'বলৈ নাপাহৰিব, আৰু শেষত লাইক আৰু ধুনীয়া কমেণ্ট এটা দি প্ৰেৰণা যোগাব বুলি আশা কৰিছোঁ।